নমস্কাৰ নিউজ ইনসাইড আসাম ইউটিউব চেনেলটোৰ অন্য এক নতুন ভিডিঅ'লৈ মই ইফতিকাৰে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজি আমাৰ প্ৰথম খবৰটি এটা ভয়ংকৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নো এই মুহূৰ্তত পৰীক্ষাৰ্থীৰ ওপৰত খহি পৰিল বিদ্যালয়ৰ চিলিং ফেন হয় আপুনি একেবাৰে ঠিকেই শুনিছে কথমাপি প্ৰাণ ৰক্ষা পৰিছে পৰীক্ষাৰ্থীৰ পৰীক্ষা আৰম্ভ হোৱাৰ কিছু সময় পিছতেই সৰি পৰিল চিলিং ফেন পৰীক্ষা হলৰ বাঁহৰ চিলিং ভাঙি সৰি পৰে চিলিং ফেনখন সৌভাগ্যক্ৰমে হতাহত নহ'লে কোনো শিক্ষাৰ্থী শিলচৰ আদৰচান্দ বিদ্যালয়ত সংঘটিত হৈছে এই ভয়ংকৰ এই চাঞ্চল্যকৰ ঘটনাটো ঘটনাই পোহৰলৈ আনিছে চৰকাৰী বিদ্যালয়ৰ দুৰৱস্থাৰ কথা স্বাধীনতাৰ পূৰ্বে স্থাপন কৰা বিদ্যালয়খনৰ জৰাজীৰ্ণ অৱস্থা জৰাজীৰ্ণ অৱস্থাতেই বৰ্তমান পাঠদান কৰি আছে প্ৰায় 800 গৰাকী শিক্ষাৰ্থীয়ে এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী ভয়ংকৰ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো এই মুহূৰ্তত পুৰণি গুদামত সংঘটিত হৈছে এটা ভয়ংকৰ পথ দুৰ্ঘটনা এই মুহূৰ্তত জনাইছোঁ এটা ডাঙৰ খবৰ পুৰণি গুদামত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে এখন তীব্ৰবেগী ট্ৰাকে মহতিয়াই নিলে এগৰাকী কলেজীয়া ছাত্ৰক ৰাস্তা পাৰ হ'বলৈ লওঁতেই সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটো গুৰুতৰভাৱে আহত দিনেশ তাঁতী নামৰ ছাত্ৰজনক বৰ্তমান হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কাৰণ আপুনি হয়তো মূৰত ঠাণ্ডা তেল ব্যৱহাৰ কৰে যদি ঠাণ্ডা তেল ব্যৱহাৰ কৰে তেন্তে আপুনি এতিয়া হৈ পৰক সাৱধান হয় আপুনি ঠিকেই শুনিছে এতিয়াৰ পৰা আপুনি সাৱধান হৈ পৰক কাৰণ ঠাণ্ডা তেলৰ টেঙাই মগজুৰ স্নায়ুবোৰ ৰুগীয়া কৰি তুলিব পাৰে আপোনাৰ মূৰৰ বিষ আৰু ক্লান্তিৰ পৰা উপশম পাবলৈ ব্যৱহাৰ কৰে নেকি আপুনি ঠাণ্ডা তেল মগজুৰ স্নায়ু দুৰ্বল কৰে এই ঠাণ্ডা তেলে মূৰৰ বিষ চকুৰ দৃষ্টিশক্তি হ্ৰাস লগতে মগজুৰ ৰক্তক্ষণ আৰু লগতে আদি সমস্যা বৃদ্ধি কৰে এই তেলে পূৰ্বাঞ্চলৰ সৰ্ববৃহৎ চিকিৎসালয় BHUত প্ৰতিদিনেই বৃদ্ধি হৈছে এনে ৰোগৰ মহিলা ৰোগীৰ সংখ্যা অধিক বৃদ্ধি পাইছে BNUৰ স্নায়ু বিভাগৰ মুৰব্বী ডক্টৰ VN মিশ্ৰৰ মতে ঠাণ্ডা তেলৰ পাৰ্শ্বক্ৰিয়া অতি বিপদজনক 62টা তেলৰ ওপৰত গৱেষণা চলিছিল য'ত অধিক পৰিমাণৰ কপুৰ পোৱা গৈছে ঠাণ্ডা তেলত থকা কৰ্পূৰ অধিক ক্ষতিকাৰক আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নো এইবাৰ ৰণক্ষেত্ৰত পৰিণত হৈ পৰিছে কংগ্ৰেছৰ এখন সভা হয় আপুনি একেবাৰে ঠিকেই শুনিছে এই মুহূৰ্তত জনাইছোঁ কংগ্ৰেছ সভাত এক উত্তপ্তৰ পৰিস্থিতি দেখিবলৈ পোৱা গৈছে দুই পক্ষৰ মাজত প্ৰচণ্ড কাজিয়াৰ সূত্ৰপাত ঘটিছে হাইলাকান্দি আৱৰ্ত ভৱনত অনুষ্ঠিত কৰা হৈছিলে কংগ্ৰেছৰ এখন গুৰুত্বপূৰ্ণ সভা সেই সভাখনত উপস্থিত আছিল বিধায়ক কমলাক্ষ দেৱ পুৰকাষ্ঠ আৰু বিধায়ক খলিলুদ্দিন মজুমদাৰ টিকট কেন্দ্ৰিক সংঘাতৰ বাবে পৰিস্থিতি উত্তপ্ত হোৱাৰ সন্দেহ কৰা হৈছে সাংবাদিকৰ প্ৰশ্নত সুৰ সলাই কংগ্ৰেছ নেতৃত্বই এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী চাঞ্চল্যকৰ খবৰ এটা অতিকৈ ভয়ংকৰ খবৰ কিয়নো এই মুহূৰ্তত দিখৈ নদীত সন্ধানহীন হৈ পৰিছে 3জনকৈ শিশুৰ এই মুহূৰ্তত জনাইছোঁ দিখৌ নৈত সন্ধানহীন হৈ পৰিছে 3 কিশোৰ শিমলুগুৰি নগৰৰ ৰমিনী পথৰ কাষতেই দিখৌ নৈত সংঘটিত হৈছে এই ভয়ংকৰ এই চাঞ্চল্যকৰ অঘটনটি শিৱ মন্দিৰৰ ঘাটত সংঘটিত হৈছে এই মৰ্মান্তিকৰ ঘটনাটো সন্ধানহীন 3 কিশোৰৰ নাম হৈছে বীৰ বাষ্প প্ৰেম বাষ্প আৰু কৃষ্ণা বাষ্প সন্ধানহীন বীৰ বাষ্পৰ বয়স কেৱল মাত্ৰ 13 বছৰ আছিল আৰু প্ৰেম বাষ্প 14 বছৰীয়া আৰু কৃষ্ণা বাষ্প আছিলে কেৱল মাত্ৰ 12 বছৰীয়া এটা সৰু শিশু আজি আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিৰাটেই ভাল খবৰ
কিয়নো এই মুহূৰ্তত লাখ লাখ মহিলাৰ একাউণ্টত চৰকাৰে সোমাই দিব 35,000 টকাৰ এটা বৃহৎ পৰিমাণৰ ধনৰাশি। হয়, এই মুহূৰ্তত জনাইছোঁ ৰাজ্যৰ লাখ লাখ মহিলালৈ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ এক ডাঙৰ খবৰ। প্ৰতিগৰাকী মহিলাৰে একাউণ্টত সোমাই দিব 35,000 টকা। এই 35,000 টকা কেনেকৈ লাভ কৰিব আৰু কিদৰে আবেদন কৰিব সম্পূৰ্ণ বিৱৰণ আমাৰ আজিৰ ভিডিঅ'টিৰ জৰিয়তেই পাই যাব। মহিলাসকলে প্ৰথমে কিদৰে লাভ কৰিব 10,000 টকা। এই ধন লাভৰ বাবে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে কেইটামান বিশেষ নিয়ম। প্ৰথমে জীৱিকা সখী আপোনালোকৰ ওচৰলৈ যাব। জীৱিকা সখীয়ে 2 এদিনতেই আপোনাক যোগাযোগ কৰিব আত্মসহায়ক গোটৰ মহিলাসকলৰ সৈতে, আৰু তাৰ পাছতেই জীৱিকা সখীৰ পৰা মহিলাসকলে লাভ কৰিব একো একোখনকৈ প্ৰ পত্ৰ, আৰু ইয়াৰ পিছতেই মহিলাসকলে কি ব্যৱসায় কৰিব বিচাৰে সেয়া লিখি দিব লাগিব সেই প পত্ৰখনত। হাঁহ কুকুৰাৰ ব্যৱসায় কৰিবনে দোকান দিব, এই তথ্যসমূহ আপুনি লিখি দিব লাগিব সেই প্ৰ পত্ৰখনত। ইয়াৰ পিছতেই প্ৰতিগৰাকী মহিলাৰ একাউণ্টত জমা কৰি দিয়া হ'ব 10,000 টকা। প্ৰথম বছৰ মহিলাসকলক দিয়া হ'ব 10,000 টকা, আৰু তাৰ পাছতেই এই 10,000 টকা লাভ কৰাৰ পাছতেই পুনৰ 25,000 টকা দিয়াৰ ব্যৱস্থা কৰি দিব চৰকাৰে। তাৰ মাজৰ পৰা 12,500 টকা দিব চৰকাৰে আৰু আন 12,500 টকা দিব আপোনাক বেংকে। অৰ্থাৎ ইয়াৰে 12,500 টকা আপোনাৰ বেংকে ঋণ হিচাপে দিব। এই মুহূৰ্তৰ এক সুখবৰ, লাখ লাখ মহিলাৰ একাউণ্টত হিমন্ত চৰকাৰে প্ৰদান কৰিব 35,000 টকাৰ এটা বৃহৎ পৰিমাণৰ ধনৰাশি। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ভয়ংকৰ খবৰ, এটা চাঞ্চল্যকৰ খবৰ তথা এটা কাৰণুম সিঁয়ৰি উঠা খবৰ। নিজৰ স্বামীক হত্যা কৰিলে নিজৰেই পত্নীয়ে। স্বাধীনতা দিৱসৰ দিনাই মৰিয়নীত সংঘটিত হৈছে এক চাঞ্চল্যকৰ হত্যাকাণ্ডৰ এক ভয়ংকৰ ঘটনা। পৰকীয়া প্ৰেমৰ বাবে স্বামীক হত্যা কৰাৰ অভিযোগ পত্নীৰ বিৰুদ্ধে। মৰিয়নীৰ হাতীপোটা চুকাফা গাঁৱত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এই মুহূৰ্তত দৰিদ্ৰসকলক কংগ্ৰেছ চৰকাৰে প্ৰদান কৰিছে 7,000 টকাৰ এটা বৃহৎ ধনৰাশি। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এই মুহূৰ্তত জনাইছোঁ এটা ভাল খবৰ। ভূমিহীন শ্ৰমিকসকলক মাহিলী 7,000 টকা প্ৰদান কৰিব এতিয়াৰে পৰা কংগ্ৰেছ চৰকাৰে। প্ৰতিশ্ৰুতি দি আখৰে আখৰে পালন কৰিছে কংগ্ৰেছ চৰকাৰে। ভূমিহীন কৃষকৰ বাবে ছত্তীশগড় চৰকাৰে এটা বিশেষ পদক্ষেপ হাতত লৈছে। এতিয়াৰে পৰা মাহিলী 7,000 টকা ভূমিহীন শ্ৰমিকক দিব ছত্তীশগড়ৰ চৰকাৰে। গাঁও আৰু নগৰ অঞ্চলৰ দৰিদ্ৰ লোকসকলক আৰ্থিকভাৱে স্বচ্ছল কৰি তুলিবলৈ এই ডাঙৰ পদক্ষেপ হাতত লৈছে কংগ্ৰেছ চৰকাৰে। ভূমিহীন শ্ৰমিকক মাহিলী 7,000 টকা প্ৰদান কৰিব কংগ্ৰেছ চৰকাৰে। এই মুহূৰ্তত প্ৰতিশ্ৰুতি দি আখৰে আখৰে পালন কৰি থকা দেখা গৈছে কংগ্ৰেছ চৰকাৰৰ। আমি পুনৰ এবাৰ জনোৱা হৈছে, ভূমিহীন কৃষকৰ বাবে ছত্তীশগড় চৰকাৰে এটা বিশেষ পদক্ষেপ হাতত লৈছে। এতিয়াৰে পৰা মাহিলী 7,000 টকা ভূমিহীন শ্ৰমিকসকলক প্ৰদান কৰিব ছত্তীশগড়ৰ চৰকাৰে। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা